হেল্ল' এভৰিৱান, ইংৰাজী নৱবৰ্ষৰ সকলোলৈকে বহুত শুভকামনা থাকিলে। লগতে মোৰ এই বৰ্ষটিৰ প্ৰথমটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। যিহেতু যিসকলে মোৰ আগৰ ভিডিঅ'টো যদিহে চাইছে তেনেহ'লে নিশ্চয়কৈ গম পায় মই যে কুশ্বন কভাৰ এটি বনাইছিলোঁ। গতিকে তাৰে এইটো মই ছেকেণ্ড পাৰ্টৰ ভিডিঅ' লৈ আহিছোঁ। প্ৰথম পাৰ্টটোত মই যিহেতু দেখুৱাইছিলোঁ যে কুশ্বন কভাৰৰ প্ৰথমৰ পৰা মই দেখুৱাইছিলোঁ, গতিকে এই ভিডিঅ'টোত আজি দেখিবলৈ পাব মই কুশ্বন কভাৰটোৰ কেনেকৈ চিলালোঁ আৰু কেনেকৈ এম্ব্ৰইডাৰী কৰিলোঁ। যিহেতু মই ইয়াত ৰিবন এম্ব্ৰইডাৰী কৰিম, গতিকে প্ৰথমে মই ইয়াত ডিজাইনটো এনেকৈ আঁকি লৈছোঁ। তাৰপাছত ইয়াতে মই ৰিবনখিনিৰে এম্ব্ৰইডাৰী এটা কৰিম। আহকচোন এতিয়া ভিডিঅ'টো চাই যাওঁ মইনো এই এম্ব্ৰইডাৰীটো কেনেকৈ কৰিলোঁ, লগতে কুশ্বন কভাৰটো কেনেকৈ কি চিলালোঁ। আপোনালোকে ভিডিঅ'টো চাই গ'লে নিশ্চয় গম পাব। এয়া দেখিছেনে মোৰ এম্ব্ৰইডাৰীখিনি কৰা হৈ গ'ল। এতিয়া আহকচোন মই কেনেকৈ কুশ্বন কভাৰটো চিলাওঁ। এয়া প্ৰথমে মই ফিলখিনি, যিহেতু মই কুশ্বন কভাৰটোৰ ছাইডত এনেকৈ ফিল লগাম, গতিকে মই প্ৰথমেই ফিলখিনি এনেকৈ কুশ্বন কভাৰটোৰ যিটো ফ্ৰণ্ট ছাইড, সেই ফ্ৰণ্ট ছাইডে মই এনেকৈ ফিলখিনি এনেকৈ কুচ দি পেলাই প্ৰথমে চিলাই ল'ম। ফিলখিনি কুচ দি চিলাই ল'লোঁ। ইয়াৰ পাছত এয়া দেখিছেনে, এতিয়া মই যিহেতু বেক ছাইডৰ পাৰ্টটো ইয়াতে এনেকৈ ওপৰত জইন কৰিম, গতিকে ফিলখিনি এনেকৈ ভিতৰলৈ সোমোৱাই এনেকৈ, যিহেতু বেক ছাইডত মই এনেকৈ দুটা পাৰ্ট কৰা হৈছে, এটা পাৰ্ট যিহেতু সৰু, আন এটা পাৰ্ট এনেকৈ ডাঙৰকৈ কাটি লোৱা হৈছে, গতিকে এইখিনি এতিয়া মই ইয়াৰ ওপৰত এনেকৈ দি পেলাই ইয়াৰ ওপৰত মই এনেকৈ চিলাই কৰিম।
এয়া চাওক ৰেডি হৈ গ'ল এটা মৰম লগা কুশ্বন কভাৰ। আজি ভিডিঅ'টো কেনে পালে জনাবলৈ একেবাৰে নাপাহৰিব আৰু লগতে মোৰ কুশ্বন কভাৰৰ ডিজাইনটো কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব। গতিকে আজিলৈ আহিছোঁ, বাই বাই।